পৰ্যটকৰ বাহনলৈ হাতীৰ চুচা কথম্পি ৰক্ষা পৰ্যটকৰ বাহন কাজিৰঙা নহয় এইবাৰ মানস ৰাষ্ট্ৰীয় উদ্যানত দেখা গ'ল এই দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা শনিবাৰে বহিৰাজ্যৰ এটি পৰ্যটকৰ দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে সন্মুখীন হৈছিল এটা হাতীৰ জাকৰ সেই সময়তে এটা প্ৰকাণ্ড হাতীয়ে চুচা লৈছিল পৰ্যটকৰ দলটোলৈ মানসৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য অৱশ্যে কোনো অঘটন সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰে দলটো বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত চলি আছে বন্যহস্তীৰ গণনা গণনা চলি থকাৰ সময়তে পৰ্যটকলৈ এইদৰে চুচা ল'লে হাতীৰ জাকটোৱে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পৰ্যটকৰ বাহনলৈ হাতীৰ চুচা কথম্পি ৰক্ষা পৰ্যটকৰ বাহন কাজিৰঙা নহয় এইবাৰ মানস ৰাষ্ট্ৰীয় উদ্যানত দেখা গ'ল এই দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বাঁহবাৰী ৰেঞ্জত সংঘটিত হৈছে এই ঘটনা শনিবাৰে বহিৰাজ্যৰ এটি পৰ্যটকৰ দলে জীপ ছাফাৰী কৰি থকাৰ সময়তে সন্মুখীন হৈছিল এটা হাতীৰ জাকৰ সেই সময়তে এটা প্ৰকাণ্ড হাতীয়ে চুচা লৈছিল পৰ্যটকৰ দলটোলৈ মানসৰ টুৰিষ্ট গাইড পংকজ দাসৰ কেমেৰাত বন্দী হৈছে এই দৃশ্য অৱশ্যে কোনো অঘটন সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰে দলটো বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত চলি আছে বন্যহস্তীৰ গণনা গণনা চলি থকাৰ সময়তে পৰ্যটকলৈ এইদৰে চুচা ল'লে হাতীৰ জাকটোৱে মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মেৰা বা